প্রথমে মই আপোনালোকক দেখুৱাই লৈছো, এয়া চাই লোক, এয়া ধুনীয়া আমাৰ বজাৰৰ পৰা পাচলি আহি গ'ল। বজাৰলৈ যোৱাটো আমি মই ভিডিঅ' নকৰিলোঁ। আৰু এয়া আমাৰ আহি গ'ল জাতিলাও, বেঙেনা, ধুনীয়াকৈ এয়া বস্তু সকলোখিনি আমাৰ যোগাৰ হৈ গ'ল। মাছটো ক'ত আছে? মাছ ক'ত আছে? এয়া আমাৰ সকলোখিনি চালাডৰ পৰা ধৰি চব্জিলৈকে সকলোখিনি বস্তু আমাৰ যোগাৰ হৈ গ'ল। এয়া আমাৰ মাছ আছে, মাছটো মেলি দে। এয়া আমাৰ বজাৰৰ পৰা এয়া মাছ আহি গ'ল, এয়া ৰূপচন্দা মাছ। কাৰণ আমাৰ ইয়াত বহুত দাঁত নাইকিয়া মানুহ আছে, সেইটো কাৰণে কাঁইটটো কম থকা মাছ আনিছোঁ আমি। ইয়াৰ ৰূপচন্দা মাছ একদম ধুনীয়া। এয়া আমাৰ সকলোখিনি বজাৰ আহি পাই গ'লহি। এয়া আমাৰ সকলো মানুহে পাচলি কুটাত ব্যস্ত। আজি আমি এসাঁজ ধুনীয়াকৈ খাব লাগিব সকলোৱে। এয়া আমাৰ এৰিছে প্ৰভু ঈশ্বৰ আহি আছে। আজি খানাটো ধুনীয়াকৈ বনাব আমাৰ ইয়াৰ প্ৰভু ঈশ্বৰ। ধুনীয়াকৈ ইয়াৰ চাকি গছো ধুনীয়াকৈ যা যোগাৰ কৰি লৈছে। সকলোখিনি চাই থাকিব, মই দেখুৱাই থাকিম আপোনালোকক। আজি আমাৰ এয়া আমাৰ প্ৰভু ঈশ্বৰ, এয়া এখেতে আজি আমাৰ চাউ বনাব। আপোনালোকক মই দেখুৱাই আছোঁ প্ৰভু ঈশ্বৰ। এয়া জুই বস্তু আছে আৰু এইফালে ধুনীয়াকৈ এগছ চাকি সুন্দৰকৈ এটা নিয়ম কৰি লৈছে। এয়া নিয়ম কৰি লৈ আমাৰ এয়া প্ৰভু ঈশ্বৰ ধুনীয়াকৈ জুইকুৰা জ্বলাইছে। এয়া আপোনালোকে দেখিবলৈ পাইছে, ধুনীয়াকৈ সজাই থোৱা আছে মিউজিক। এয়া ৰাতি ফালিব আমাৰ পোৱালীয়ে। আৰু আপোনালোকে সকলোখিনি চাই থাকক আমাৰ খানা কেনেকুৱা হ'ব, কি কথা, সকলো ৰিস্ক এজনৰ ওপৰত দি দিয়া হ'ল। খানা ধুনীয়াকৈ আজি বনাবই লাগিব। আৰু প্ৰতি বছৰে আমাৰ এজনেই বনাই থাকে, কোনোবাৰে বেয়া নহয় বাৰু, এইবাৰো যাতে ভাল হওক। আৰু আজি বহুত ঠাণ্ডাও দেই ৰাইজ, এতিয়ালৈকে ৰ'দ ওলোৱাই নাই। আমাৰ সকলোৱে ঠাণ্ডাত কপি কপি পাচলি কুটি আছে। আৰু এজনে কপি কপিয়ে গাটো ধুই আহিলেগৈ, গা ধুই আহি একদম পূৰা খানাত লাগি আছে। আজি বহুত ঠাণ্ডা দেই ৰাইজ। এয়া আমাৰ মাছৰ দাইল ধুনীয়াকৈ উতলি আছে, কালাৰটো দেখি খাবলৈ খুব টেষ্টি যেনেই পাইছোঁ। আমাৰ সকলোখিনি হৈ গৈছে, আমাৰ এতিয়া খাব পৰা হ'ব আৰু। আমাৰ বেছি দেৰি নালাগিলে, 12:15 হৈ গ'ল। খানা আমি বনাইছিলোঁ 10:00 না, 10:00 বনাই আমাৰ এয়া প্ৰভু ঈশ্বৰে আমাৰ 10:00 বনাই 12:00 খানা হোৱাই দিলে। সেইবোৰ আমাৰ চোকা মানে, আমাৰ এয়া চোকা প্ৰভু ঈশ্বৰ মানে। এয়া ধুনীয়াকৈ আমাৰ মানে ৰাইজক এতিয়া 12:30 মানে ভাত খোৱাবই আৰু দেই। এয়া উতলি আছে, ভালকৈ উতলিবলৈ দিছে, অকণমান টেষ্টি হ'ব লাগিবতো, নহ'বা দিগদাৰ আছে মানে। ৰাতিলৈ নহ'বা দণ্ড ভৰিব দিগদাৰ আছে। জাতিলাওটো বৰ্তমান সিজা নাই, জাতিলাওটো কিবা ঠেহেৰা মৰা জাতিলাও অনা হ'ল নি আকৌ, জাতিলাওটো সাৰ দিয়া যাম বল। এয়া আমি সকলো শাৰী পাতি বহি ল'লোঁ, এয়া খাবৰ কাৰণে আমাৰ সকলো শাৰী পাতি বহি ল'লোঁ। এয়া চাওক আমি ধুনীয়াকৈ এয়া কলপাতত ধুনীয়াকৈ ভাত দিছে, আমাৰ ইয়াত ডিছ ব্যৱহাৰ কৰা নাই। এয়া আমাৰ মুনু বহি আছে, আজি ধুনীয়াকৈ ভাত সাজ খাব লাগিব। চাওক আমাৰ ইটো মূৰৰ পৰা এইটো মূৰলৈ গোটেই সোপা ঘৰৰ মানুহ দেই। এয়া আমাৰ বিলনীয়া ধুনীয়াকৈ বিলাই আছে, ধুনীয়াকৈ বিলাই আছে। আমি চাৰিটা থাকিম। এয়া চালাড দিছে, খাৱা এটা কৰি দিয়া। লাৰি চাৰি বনাই মেলি আপোনালোকক পিন্ধাব সেইটো আগবঢ়াইছে। অনেকখিনি ইয়াতো অপৰাধ হ'ব পাৰে, সভ্য অপৰাধখিনি মৰ্ষণ কৰি তেওঁবিলাককো গ্ৰহ দোষ, কালা দোষ, দ্ৰব্য দোষ সমস্ত দোষ মৰ্ষণ কৰি উন্নতি বিধান কৰি
আগলৈকে যেন সমস্ত পৰিয়ালকে ইয়াত মিলা প্ৰীতিৰে কাল যাপন কৰি এমুঠি খাবলৈ শক্তি দি ভগৱানে এতিয়া আমি খাওঁ দেই ৰাইজ এতিয়া ভাতটো খাই একদম ভাল পাই পেলাই বহুত খাই দিলোঁ এতিয়া মানে যেন তেনে উঠিছোঁ আৰু ৰাইজ যেন তেনে আমি উঠিছোঁ আৰু ৰাইজ আৰু যে মই কৈছিলোঁ আমাৰ এজন ৰান্ধনী একদম মজা ৰান্ধনী আৰু ধুনীয়া মানে ৰান্ধে সকলো ৰাইজে মানে শলাগি গৈছে আমাৰ এজন ৰান্ধনীক ধুনীয়া ভাত বনালে মোৰ কেইটামান খাওঁতে খাওঁতে বেছিয়ে হৈ গ'ল বাৰু যেন তেনে একদম গেৰুৱাগেঠিয় লাগি গ'ল আৰু দেই পেট মোহাৰিহে তত পাইছোঁ এয়া সকলোৱে খালে এয়া আমাৰ দীপে খাই আছে দীপ কেনেকুৱা লাগিলে খাই এই মজা লাগিছে উঠিব এটা উঠিব পাৰো নাই সেইটো সন্দেহ কেনেকুৱা লাগিলে খাই মজা নে কেনেকুৱা লাগিলে কৈ দিয়ক খানাটো আৰু আমাৰ এইজনক সুধো দেই এইজনক সুধো আপোনাৰ খানাটো কেনেকুৱা লাগিলে বাৰু হাঁহিছে খানাটো আমাৰ আপোনাৰ কেনেকুৱা লাগিব খানাটো কেনেকুৱা লাগিব খানাটো বঢ়িয়া বঢ়িয়া ধুনীয়া আছে বহুত বঢ়িয়া লাগিলে সকলোৱে খানা খাই বোলে বঢ়িয়া লাগিলে ভাত সাজ খাই খানা খাই বঢ়িয়া লাগিলে আমাৰ ছেক্ৰেটাৰী কক কেনেকুৱা লাগিলে ভাল লাগিলে বঢ়িয়া আমাৰ ইয়াৰ ৰান্ধনী সকলোৱে শলাগিছে এইজন আমাৰ ৰান্ধনী চক ৰান্ধনী একদম গোটেইটো থলকা ৰান্ধনী এইটো একদম থলকা ৰান্ধনী খাই ভাল লাগিলে এইজনক শলাগিছে ৰাতিলে মানে দণ্ডটো নভৰে মানে বেয়া হ'লে দণ্ডটো ভৰা কথা আছিলে কিন্তু এতিয়া খানা বৰ ধুনীয়া খানা বনিলে নিমখৰ পৰা আদি কৰি সকলোখিনি ধুনীয়া হৈছে আৰু আজি মোৰ দিনৰ ভিডিঅ'টো ইমানেই আছিলে আৰু মই ৰাতিলৈ ভিডিঅ' কৰিম সেয়াও মই আপোনালোকক দিম আৰু আকৌ মই বেলেগ এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম আজিলৈ বাই বাই জয় অসম সকলোলৈকে মাঘৰ বিহুৰ শুভেচ্ছা থাকিলে বাই বাই